নমস্কাৰ বন্ধুসকল মই প্ৰীতম পকন সকলোকে স্বাগতম জানাইছো লার্নিং উইথ প্ৰীতমৰ এটি নতুন ভিডিঅলৈ আজি আমি এটা বহুত ইম্পৰ্টেন্ট আৰু গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিম হেতু হ'ল কি মেক্সিমাম টাইমত আমি দেখিবলৈ পাওঁ যেতিয়া আমি কৰবাৰ এটা লোন লওঁ আৰু তাৰ যে কালেকশ্যনৰ এজেণ্টবিলাক আমাৰ ওচৰলৈ আহে আমি আমাৰ পৰা পইচাটো দি দিওঁ কি সেই পইচাটো গৈ পেলাই সেই কোম্পানীটোত জমা নহয়গৈ ফ্ৰডৰ হাতত পৰে আৰু বহু সময়ত আমি ভাবোঁ যে আমিতো পইচাটো দি দিলোঁ কিন্তু পিছত আমাৰ পৰা কোম্পানীলৈ ফোন আহে যে আমি পইচাটো দিয়া নাই আমি অভাৰ ডিউ হৈছে আমি দিব লাগে বহুত প্ৰব্লেম আহে তো আজি আমি এই টপিকটোৰ ওপৰত কথা পাতিম আপোনালোকে এইটো বাজাজ ফাইনেন্সৰ কথা শুনা পাইছে তাৰ পৰা লোন লোৱাৰ পাছত যেতিয়া বাজাজৰ কালেকশ্যনৰ ল'ৰাবোৰ আহে বা কালেকশ্যনৰ যেতিয়া এজেণ্ট আহে তেতিয়া আপোনালোকে গম কেনেকৈ পাব যে সেই ল'ৰাজন কোম্পানীৰ এজেণ্ট হয় বা ৰিয়েল হয় আৰু কোনজন ফ্ৰড হয় আপুনি কেনেকৈ চিনিব পাৰিব এই ডিটেইলছ আপোনাক বুজাই দিম এইখিনি যদি চাই লয় তেনেহ'লে ইন ফিউচাৰ আপুনি কেতিয়াও এই প্ৰব্লেমটোত নপৰে এনেকুৱা কেইটামান কথা ক'ম যিকেইটা কথা আপুনি যদি লক্ষ্য কৰে তেনেহ'লে বুজি পাই যাব ফ্ৰড আৰু অৰিজিনেল এজেণ্টৰ মাজত পাৰ্থক্যখিনি গতিকে ভিডিঅ'টো লাইক কৰে লাইক এটা কৰি দিয়ক চেনেলত নতুন যদি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে এনেকুৱা ধৰণৰ ফাইনেন্স ইনভেষ্টমেণ্ট আৰ্নিঙৰ ইনফৰ্মেশ্যনখিনি আপুনি মোৰ চেনেলত পাব পাৰে মেইন ইম্পৰ্টেণ্ট নাম্বাৰ 1-2 হৈ গ'ল কি আই ডি প্ৰুফ চেক কৰাটো আমি পাহৰি যাওঁ যে আই ডি প্ৰুফ বোলে এটা বস্তু আছে আমি একো চেকেই নকৰোঁ আমাৰ ওচৰলৈ আহিলে কথা পাতিলে ধুনীয়াকৈ আমি পে'মেণ্টটো দি পঠিয়াই দিওঁ কিন্তু আমি পাহৰি যাওঁ যে আই ডি প্ৰুফ থাকে তেওঁলোকৰ আৰু আমি আই ডি প্ৰুফ কেতিয়াও চেক নকৰোঁ যেতিয়া আপুনি কথা পাতিব তেওঁলোকৰ লগত আপোনাৰ পোনপ্ৰথমতে দায়িত্বটো আহি পৰিলে যে তেওঁলোকৰ আই ডি প্ৰুফটো আপুনি এবাৰ নহয় এবাৰ চোৱাৰ হ'ব পাৰে সেইজন আপোনাৰ বিশ্বাসী তেওঁক চিনি পায় কিন্তু এইটো নিয়মত পৰে যে আপুনি কাৰোবাৰ হাতত পইচা দিয়াৰ আগত আপুনি বাজাজৰ আই ডি কাৰ্ডটো চেক কৰক সেইজন বাজাজ ফাইনেন্সৰ পৰা অহা হয়নে নহয় বাজাজ ফাইনেন্সৰ কালেকশ্যনৰ নাম কৈছে কিন্তু তেওঁ আই ডি প্ৰুফ আছেনে নাই যদি তেওঁ ইউনিফৰ্মত নাই সেইটো এটা ৰিজন হ'ব পাৰে তো আই ডি প্ৰুফ চেক কৰাটো এটা খুবেই ডাঙৰ বিষয় সেইটো কেতিয়াও পাহৰি নাযাব প্ৰতি মুহূৰ্তত আপুনি এই কথাটো মনত ৰাখিব 2 নম্বৰ যিটো আমি লক্ষ্য কৰিব লাগে সেইটো হৈ গ'ল এনেকুৱা এজেণ্টবিলাকক আমি কেতিয়াও কোনো কাৰণত আমাৰ পাৰ্চনেল ইনফৰ্মেশ্যন কেতিয়াও শ্বেয়াৰ কৰিব নালাগে বাজাজ ফাইনেন্সত আপুনি এটা লোন ল'লে তাৰ কালেকশ্যনৰ মানুহ আপোনাৰ ওচৰত আহিলে এজেণ্ট বুলি ক'লে কিন্তু তেওঁ আহি পেলাই আপোনালোকক আপোনালোকৰ কথাৰ মাজতে কিছুমান পাৰ্চনেল ইনফৰ্মেশ্যন সুধি আছে লাইক পিন হৈ গ'ল OTP হৈ গ'ল বেংকৰ ডিটেইলছ হৈ গ'ল এনেকুৱা কিছুমান পাৰ্চনেল ইনফৰ্মেশ্যন তেওঁ আপোনাক যদি সোধে তেনেহ'লে আপুনি গম পাই যাব হয়তো আপোনালোকৰ এটা ফ্ৰড বা স্কেম হ'বলৈ গৈ আছে কাৰণ কোনো কাৰণত বাজাজ ফাইনেন্সৰ পৰা অহা এজেণ্টে আপোনাক সেইখিনি কথা নুসোধে তেওঁ জাষ্ট আপোনাক ক'ব যে লোনৰ আপুনি ৰিপে'মেণ্টহে কৰিব লাগে গতিকে আপুনি এই ক্ষেত্ৰত সাৱধান হ'ব যদি আপোনাক পাৰ্চনেল ইনফৰ্মেশ্যন তেওঁ বিচাৰিছে আপুনি কোনো কাৰণত নিদিব আপোনাৰ লগত এটা ডাঙৰ স্কেম হ'ব পাৰে যিবোৰ স্কেমৰ কথা আমি ডেইলি শুনি থাকিবলৈ পাওঁ আমি সাৱধান হোৱাৰ সময় আহি গ'ল মই আকৌ এবাৰ কৈছোঁ কেতিয়াও কোনো কাৰণত কাকো পাৰ্চনেল ইনফৰ্মেশ্যন শ্বেয়াৰ নকৰিব ইয়াৰ পিছৰ পইণ্টটো হৈ গ'ল কি আপুনি লক্ষ্য কৰিব যে যিখিনি বাজাজৰ এজেণ্ট থাকে তেওঁলোকক অলৰেডি ট্ৰেইনিং দিয়া থাকে তেওঁলোকে বহুত পলাইটলি আপোনাৰ লগত মানে কথা পাতিব বা আপুনি তেওঁলোকৰ যিটো বিহেভিয়াৰ এইটো খুব ভাল হ'ব তেওঁলোকে কেতিয়াও কোনো কাৰণত আপোনাক পটককৈ খং নকৰে গালি গালাজ নাপাৰে কিন্তু যদি অকণমান কথা খং উঠিছে আপোনাক বেয়াকৈ কৈছে গালি গালাজ পাৰিছে তেনেহ'লে হয়তো সেইজন ফ্ৰড হ'ব পাৰে বা তেওঁ সেইটো ট্ৰেইনিঙে পোৱা নাই গতিকে আপুনি সাৱধান হোৱাৰ প্ৰয়োজন যদি আপোনাৰ লগত পলাইট বিহেভিয়াৰ কৰা নাই আপোনাক গালি গালাজ পাৰিছে বেয়াকৈ কিবা এটা কৈ দিছে পটককৈ খং উঠি গৈছে মেবি তেওঁ আপোনাৰ লগত ফ্ৰড কৰাৰ চেষ্টা কৰিব পাৰে বা ইনষ্টলমেণ্টটোলৈ তেওঁ জমা নিদিব পাৰে গতিকে আপুনি সাৱধান হ'ব এই ক্ষেত্ৰত যে তেওঁ এজন ৰিয়েল এজেণ্ট হয়নে নহয় বাজাজৰ কোনো এজন এজেণ্টে আপোনাক কেতিয়াও বেয়াকৈ ব্যৱহাৰ নকৰে তেওঁলোকে সদায় আপোনাৰ লগত পলাইটলি থাকিব আপোনাৰ যিটো বিহেভিয়াৰ সেইটো খুব ভাল কৰিব কাৰণ তেওঁলোক এইবিলাকৰ পৰা ট্ৰেইন দিয়া থাকে আৰু তেওঁলোক বহুত বেছি পলাইট হয় ইয়াৰ পিছৰ পইণ্টটো হৈ গ'ল কি আপোনালোকে সাৱধান হ'ব লাগিব কেতিয়াও কোনো কাৰণত পটককৈ আপোনালোকে কেছ কালেকশ্যন নকৰিব বাজাজৰ যিখিনি এজেণ্ট তেওঁলোকে ইমান সহজে কেছ কালেকশ্যন কেতিয়াও নকৰে তেওঁলোকে প্ৰিফাৰ কৰে অনলাইন ট্ৰানজেকশ্যনৰ তো যেতিয়া আপুনি সেই লোনৰ ৰিপে'মেণ্ট কৰিবলৈ যাব বা পইচাটো দিব আপোনালোকে যাতে আপোনালোকৰ পৰা অনলাইন পে'মেণ্টহে কৰে আৰু আপোনালোকে যদি অনলাইন নকৰেও তেনেহ'লে মনত ৰাখিব লাগিব যে আপোনালোকে তাৰ কিবা এটা ৰিচিপ্ট ৰাখিব লাগিব যদি কোম্পানীৰ পৰা অহা বা ট্ৰেনজেকশ্যন ID এনেকুৱা ধৰণৰ যিখিনি প্ৰমাণ সেইখিনি আপোনাৰ লগত থকাটো অতিকৈ গুৰুত্বপূৰ্ণ অতিকৈ আৱশ্যকীয় বহুত মানুহে সেই কথাবোৰৰ ওপৰত গুৰুত্ব নিদিয়ে জাষ্ট পইচা দি পেলাই পঠিয়াই দিয়ে পিছত ভুগিবলগীয়া হৈ যায় গতিকে আপুনি চাব আপুনি ৰিচিপ্ট বা ট্ৰেনজেকশ্যন ID বা তেনেকুৱা ধৰণৰ কিবা এটা ইনফৰ্মেশ্যন আপুনি পাইছে নে নাই পোৱা প্ৰমাণ হিচাপে যে আপুনি পইচাটো তেওঁলোকৰ হাতত দিলে আৰু কৈছোঁ যে বাজাজৰ যিখিনি এজেণ্ট তেওঁলোকে প্ৰিফাৰ কৰে অনলাইন পইচাটো ডিপজিট কৰাৰ কাৰণে কেতিয়াও তেওঁলোকে কেছ কালেকশ্যনক প্ৰিফাৰ নকৰে বন্ধুসকল এইকেইটা হৈ গ'ল এনেকুৱা টিপছ যিকেইটা টিপছৰ কথা আমি জানো কিন্তু পাহৰি যাওঁ সেই সময়ত বা ল'ৰাজনে বেয়া পাব বুলি আমি তেওঁলোকৰ লগত কথা নাপাতোঁ কিন্তু খুবেই বেছি গুৰুত্বপূৰ্ণ এই পইণ্টকেইটা আপোনালোকে মনত ৰাখি কাম কৰাটো ইয়াৰ পাছতো যদি আপোনাৰ মনত সন্দেহ হয় যে আপুনি স্কেমাৰ লগত কথা পাতি আছে বা এইজনে আপোনাৰ লগত কাম কৰি পেলাই ভুল কৰিছে বা আপুনি তেওঁ পইচাটো দিব নালাগে বা ভুল কাম এটা কৰি আছে আপুনি বাজাজ ফাইনেন্স লিমিটেডত কণ্টেক্ট কৰিব পাৰে আৰু আপোনাৰ যিটো ইনফৰ্মেশ্যন তেওঁলোকক দি পেলাই সেইখিনি শুদ্ধ নে ভুল আপুনি চাব পাৰে বা যিজন এজেণ্ট হয় এজন স্কেমাৰ হয় নে ৰিয়েল এজেণ্ট হয় আপুনি তেওঁলোকৰ পৰা ইনফৰ্মেশ্যনটো উলিয়াব পাৰে কাৰণ কিয়নো আপোনাৰ ফাইনেন্সিয়েল ছিকিউৰিটিৰ দায়িত্ব আপোনাৰ নিজৰ আপুনি নিজে সাৱধান হ'ব লাগিব যে আপুনি ক'ত পে'মেণ্ট কৰিছে আৰু কেনেকৈ কৰিছে সেইবাবে মই সদায় কওঁ সাৱধান হওক আৰু সুৰক্ষিত থাকক
ফাইনেন্স টুক নিজে সুরক্ষিত রাখিবলৈ চেষ্টা কৰক আৰু স্কেমাৰ খিনিৰ পৰা সদায় নিজকে বচাই ৰাখক বাজাজ কালেকচনৰ এজেন্টে হওক বা বেলেক লোন ফাইনেন্সৰ এজেন্টে হওক কেতিয়াও বিনা ভেৰিফিকেশ্যনত আপুনি আগুৱাই নাযাব কাৰণ কিয়নো আপোনাৰ সুৰক্ষা আপোনাৰ নিজৰ হাতত থাকে বন্ধুসকল ইনফৰমেশ্যন খিনি কেনেকুৱা লাগিলে কমেন্টত জনাবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ ইনফৰমেশ্যন পাই থাকিবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখক যিটো চেনেলত মই আপোনালোকক অনলাইন আৰ্নিং ইনভেষ্টমেণ্ট আৰু ফাইনেন্সৰ টিপসমূহ শ্বেয়াৰ কৰি থাকোঁ লগ পাম এটা নতুন ভিডিঅ'তে তেতিয়ালৈকে চাই থাকক লাৰ্নিং উইথ প্ৰীতম